আপুনি কলিজাৰ অন্তহীন স্পন্দন, উশাহৰ অনুপম অন্তৰংগ। আপুনি কাষতে ৰলে বুকুত দি যায় হাতৰঙী ৰামধেনু সদৃশ হাঁহিৰ নিৰবিচ্ছিন্ন দেওধনী। হাঁহিৰ চোতত উটি যায় জীৱনৰ সমস্ত হাহাকাৰ। মোৰ কল্পনাবিলাসী মনটোত আগতে আছিল মাত্ৰ আকাশ, বতাহ, বৰষুণ আৰু এজাক সেউজীয়া। আপোনাৰ আগমনে দিলে এক নতুনত্ব। এতিয়া বুকুৰ সেউজীয়াত কৃষ্ণচূড়া হৈ ফুলিছে আপুনি। ৰঙা আবিৰত ৰহন সানি সোণাৰু হৈ জিলিকিছে আপোনাৰ হাঁহি। মোৰ স্বচ্ছ নীলিমা আপোনাৰ ৰঙেৰে ৰঙীন আজি। জীৱনৰ বাটত আপুনি মোৰ সাহসৰ বটবৃক্ষ হৈ ৰওঁ। মই লতা হৈ বগাম প্ৰতিটো ঠালত। হাজাৰ ধুমুহা আহিলেও আপোনাৰ বুকুত